চলন্ত গাড়ীৰ ভিতৰত ধৰ্ষণ। গুৱাহাটী মহানগৰীৰ মাজমজিয়াত ভয়াৱহ ঘটনা। প্ৰেমিকৰ সন্মুখত প্ৰেমিকাক ধৰ্ষণ। আমিনগাঁও আৰক্ষী থানালৈ অনা এই যুৱতীগৰাকীলৈ মন কৰক। যুৱতীগৰাকীৰ ঘৰ মহানগৰীৰ হাতীগাঁও অঞ্চলত। দীৰ্ঘদিন ধৰি এজন যুৱকৰ সৈতে গভীৰ প্ৰেম আছিল এই যুৱতীগৰাকীৰ। শেষত দুয়ো সিদ্ধান্ত লৈছিল ঘৰৰ অমতত দুয়ো বিয়া পাতিব। সেই সূত্ৰে শনিবাৰে নিশা দুয়ো ঘৰৰ পৰা পলাই যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰে। কিন্তু তেওঁলোকে ভবা নাছিল সেই নিশা তেওঁলোকৰ জীৱনলৈ নামি আহিব এক অন্ধকাৰময় ঘটনা। হাতীগাঁৱৰ এই যুৱতীগৰাকী শনিবাৰৰ নিশা প্ৰেমিকৰ সৈতে ঘৰৰ পৰা ওলাই আহিছিল। পুৱতি নিশা দুই পলাই আহি যাব বিচাৰিছিল মুকালমুৱালৈ। পুৱতি নিশা গাড়ী বিচাৰি নাপায় এখন সামগ্ৰী কঢ়িয়াই নিয়া ডিআই ভানত উঠিছিল দুয়ো। চলন্ত গাড়ীৰ ভিতৰত প্ৰেমিকৰ উপস্থিতিত প্ৰেমিকাক গাড়ী চালকৰ ভাবুকি। নিৰ্জন স্থানত গাড়ী ৰখাই প্ৰেমিকৰ উপস্থিতিত প্ৰেমিকাক ধৰ্ষণ। এইবাৰ এই ব্যক্তিজনলৈ মন কৰক, এইজনেই এই ঘটনাৰ মূল খলনায়ক। এই ডিআই ভানখন চলাইছিল এওঁ, নিশা সামগ্ৰী কঢ়িয়াই আনি গাড়ীখন চলাই আহিছিল এওঁ। বাটত এওঁ লগ পাইছিল ঘৰৰ পৰা পলাই অহা প্ৰেমিকা আৰু প্ৰেমিকক। দুই তেওঁ গাড়ীত লিফ্ট বিচাৰিছিল আৰু দুয়োকে গাড়ীত উঠাই নিয়াৰ পিছতেই কিছু দূৰৰ পিছত গাড়ী ৰখাই এই দুষ্কাৰ্যত লিপ্ত হয় এই খলনায়কজন। এজনী ছোৱালী ভালপোৱা ল'ৰাৰ লগত ৰাতি ঘৰৰ পৰা গুৱাহাটীৰ পৰা ওলাই আহে। ওলাই আহি ৰাতি 2টামান বজাত ওলাই যায়। লখৰাত আহি উপযোগী লখৰাত এখন গাড়ী ডিআই গাড়ীক পায়। AS 25DC 3196 ডিআই গাড়ীখন পাই চালকজনৰ লগত কথা হয়। চালকজনে জালুকবাৰীলৈকে আহিম বুলি কয়। ল'ৰা ছোৱালী দুটাক লিফ্ট দিয়ে। লিফ্ট দিয়াৰ পিছত তেওঁলোকক জালুকবাৰী পাৰ হৈ আমাৰ এৰিয়া জয়গুৰু এইখিনি ওচৰত পাহাৰৰ কাষত ৰাস্তাৰ কাষত যিখিনি পাহাৰ আছে ৰাস্তাৰ কাষত গাড়ীখন ৰখাই আৰু ল'ৰা ছোৱালী দুয়োকে মানে ভয় দেখুৱাই গাড়ীৰ ভিতৰতে ৰেপ কৰে। এইটো অভিযোগ পাই দোষী জাইনুদ্দিন আহমেদ এলাইষ্টাফিকলি পিতা আপোনাৰ আফিকলি হালিগাঁও বিজয়নগৰ। এই সমগ্ৰ ঘটনাত সাংঘাতিক ধৰণে আতংকিত যুৱতীগৰাকী প্ৰেমিকৰ সন্মুখতেই এই ভয়াৱহ ঘটনা সংঘটিত কৰিছিল এই ট্ৰাক চালকজন। বাধা দিব পৰা শক্তি নাছিল প্ৰেমিকৰ, যাৰ পৰিণতিত সংঘটিত হয় এই ভয়াৱহ ঘটনা। আমি মোৰ ভালপোৱা ল'ৰাটোৰ লগত আমি পলাই আহিব খুজিছিলোঁ ৰাতি 2টা বজাত। আহি থাকোঁতে এনেকুৱা ডিআই গাড়ী এখন লখৰাত লগল পাইছোঁ। লগল পাওঁতে এই ব্ৰিজৰ ইফালে আমি মুকলম হৈ যাব ওলাইছোঁ। চেক পচাৰ এইখিনিত যেতিয়া ব্ৰিজটো উঠি আহিছে তেতিয়া আমি কৈছোঁ আমি এইফালেদিতো মুকলম নাযাওঁ। এইফালে সি কৈছে কি ল'ৰাটো কৈছে এইফালেদি চাংচিৰি হৈ লৈ যাওঁ। আমি কৈছোঁ নালাগে আমাক নমাই দিয়ে। সেনেকুৱা কৈছোঁ। কৰাৰ পিছত ব্ৰেক হেৰি কৰি কিনে লক চক কৰি কিনে দুজন আমাক বহুত ভয় দেখাইছে যে এক্সিডেণ্ট কৰি দিম কৰি দিম। তাৰপিছত বেয়া কাম কৰি দিছে ড্ৰাইভাৰটো কৰিছে। আমি গুৱাহাটীৰ পৰা আহিছিলোঁ। মোৰ ভালপোৱা ল'ৰাটো আছিল। ড্ৰাইভাৰটো আমাক কৈছে কয় যদি নিদিয়া তেতিয়াহ'লে হেৰি গাড়ী এক্সিডেণ্ট কৰি দিম। বহুত ভয় দেখুৱাইছে দুজনকে। তাৰপিছতে বহুত মোৰ কাপোৰ চাপোৰ ছিঙি দি কিনে যুদ্ধবাস কৰি কিনে ভয় কম কৰিছে। ইতিমধ্যে আৰক্ষীয়ে তৎপৰতাৰে ডিআই ভানখনৰ চালকজনক গ্ৰেপ্তাৰ কৰিছে। জব্দ কৰা হৈছে বাহনখনো। এই সমগ্ৰ ঘটনাই ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। আমিনগাঁৱৰ পৰা বিপুল ডেকা, DY365।